পৰৱৰ্তী অংশলৈ উভতি আহিছো। ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে চকু ৰোগৰ আতংক। প্ৰতিখন জিলা চকু ৰোগে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিছে। শিশুৰ পৰা বৃদ্ধলৈকে ৰোগত আক্ৰান্ত হৈছে। পাঠশালাৰ আগশাৰী শিক্ষা অনুষ্ঠান আনন্দৰাম বৰুৱা একাডেমী প্ৰাইমাৰী শাখাৰ পাঠদান বন্ধ কৰি দিয়া হৈছে। ছাত্ৰ ছাত্ৰীসকলৰ এজনৰ পৰা আনজনলৈ এই ৰোগ বিয়পিছে। চকু ৰোগত আক্ৰান্ত হৈছে, ক্ৰমাৎ বৃদ্ধি পাইছে চকু ৰোগ। চকু ৰোগত আক্ৰান্ত হৈছে তাক আই ফ্লু বুলি কোৱা হৈছে। এই আই ফ্লুত এতিয়া এক প্ৰকাৰ সংহাৰী ৰূপ ধাৰণ কৰিছে। দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণে আই ফ্লুত আক্রান্ত সংখ্যা দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে। শিশুৰ পৰা বৃদ্ধলৈকে আক্রান্ত হৈছে আই ফ্লুত। এতিয়া পাঠশালাত যিহেতু বহু সংখ্যক ঠাইত এনেধৰণে আক্রান্ত হোৱাৰ ফলত আগশাৰী শিক্ষা অনুষ্ঠান আনন্দৰাম বৰুৱা একাডেমী প্ৰাইমাৰী শাখাৰ পাঠদান বন্ধ কৰি দিয়া হৈছে। এইখিনিতে উল্লেখ কৰিম যে এখন বিদ্যালয়ত ছাত্ৰৰ পৰা অন্য ছাত্ৰলৈ যিহেতু এই ৰোগ বিয়পিবলৈ ধৰিছে, গতিকে এক আতংকৰ পৰিৱেশো সৃষ্টি হৈছে আৰু সেইবাবে বন্ধ কৰি দিয়া হৈছে বিদ্যালয়। এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰে। আৰু আন এটা ব্ৰেকিং নিউজ এইখিনিতে জনাম যে নিপকই পুনৰ এৰিলে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানী। পুৱা 10:30 বজাত দুয়োখন গেটেৰে এৰিলে পানী। নিপকৰ কৰ্তৃপক্ষই জানিবলৈ দিয়া এই তথ্য। নাগালেণ্ডৰ উখা জিলাৰ দৈয়াং নদীত আছে এই জলবিদ্যুৎ প্ৰকল্প। নৈপৰীয়া ৰাইজৰ সতৰ্ক থাকিবলৈ আহ্বান জনোৱা হৈছে। বিপদ সীমা অতিক্ৰম কৰিছে নিপকৰ জলবিদ্যুৎ প্ৰকল্পৰ পানী। পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো ব্ৰেকিং নিউজ এই মুহূৰ্তৰ। নিপকই পুনৰ এৰিলে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানী। পুৱা 10:30 বজাত দুয়োখন গেটেৰে পানী এৰিছে। নিপকৰ কৰ্তৃপক্ষই এই তথ্য জানিবলৈ দিছে। নাগালেণ্ডৰ উখা জিলাৰ দৈয়াং নদীত আছে জলবিদ্যুৎ প্ৰকল্প। নৈপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে। বিপদ সীমা অতিক্ৰম কৰিছে নিপকৰ জলবিদ্যুৎ প্ৰকল্পৰ পানীয়ে। গতিকে নৈপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবৰ বাবে আহ্বান জনোৱা হৈছে। আৰু শিৱসাগৰৰ ৰূপহী পথাৰত এগৰাকী অৰ্ধলংগ অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হৈছে। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে, যি ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু আমি কিছু সময় পূৰ্বে বিৰতিলৈ যোৱাৰ পূৰ্বে এই ঘটনাৰ সবিশেষ আমি জনাইছিলোঁ। তুলসী থাপা নামৰ এজন লোকৰ বাসগৃহত এই মৃতদেহটো উদ্ধাৰ হৈছে। মহিলাগৰাকীৰ মৃতদেহ অৰ্ধলংগ হৈ থকাৰ লগতে ৰক্তক্ষৰণ হৈ আছে। গতিকে ধৰ্ষণ আৰু হত্যা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। তুলসী থাপা নামৰ এগৰাকী ব্যক্তিয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত এই ঘৰটো লাভ কৰিছিল আৰু এই ঘৰটো বৰ্তমান তাত নিৰ্মাণ কাৰ্য চলি আছে। গতিকে এই নিৰ্মাণ কাৰ্য চলি থকা এই ঘৰটোত কোনে আনি এটা মৃতদেহ পেলাই থৈ গৈছে, বা যিহেতু মৃতদেহটো ইতিমধ্যে ৰাইজে প্ৰত্যক্ষ কৰি সন্দেহ প্ৰকাশ কৰিছে, হয়তো ধৰ্ষণ কৰি হত্যা কৰা হৈছে, গতিকে কোনে এই কাণ্ড সংঘটিত কৰিছে সেয়া জানিবৰ বাবে ইতিমধ্যে তাত দণ্ডাধীশ উপস্থিত হৈছে, আৰক্ষী বিষয়া উপস্থিত হৈছে। এতিয়ালৈকে গোটেই কথাখিনি পোহৰলৈ নাই অহা। এই ঘটনা সংঘটিত হৈছে শিৱসাগৰৰ ৰূপহী পথাৰত সংঘটিত হৈছে। আমি দেখুৱাইছোঁ এইটো ঘৰ। এই ঘৰটোৰ নিৰ্মাণ কাৰ্য চলি আছে, কিন্তু নিৰ্মাণ কাৰ্য চলি থকা এই ঘৰটোৰ ভিতৰত এটা মৃতদেহ উদ্ধাৰৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। যিগৰাকী লোকৰ এইটো ঘৰ, তুলসী থাপা নামৰ এগৰাকী ব্যক্তি তেওঁৰ ঘৰ, আৰু প্ৰত্যক্ষদৰ্শীয়ে জনোৱা অনুসৰি তুলসী থাপা যিহেতু এই ঘৰটোত থকা নাই, কাৰণ এই ঘৰটোত নিৰ্মাণ কাৰ্য চলি আছে, কাম চলি আছে, সম্পূৰ্ণ হোৱাই নাই। গতিকে কোনো লোকে হত্যা কৰি মহিলাগৰাকীৰ মৃতদেহ ইয়াত পেলাই থৈ গৈছে। কিন্তু কথা হৈছে যে মহিলাগৰাকীক হত্যা কৰিছে কোনে, আৰু ৰাইজে প্ৰত্যক্ষ কৰি মৃতদেহ প্ৰত্যক্ষ কৰি এটা কথাই কৈছে যে এয়া ধৰ্ষণ কৰি হত্যা কৰা হৈছে। গতিকে ধৰ্ষণ কৰি হত্যা কৰি মৃতদেহটো এই নিৰ্মীয়মান ঘৰটোৰ ভিতৰত কোনো লোকে পেলাই থৈ গৈছে। এতিয়া আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হৈছে। আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব আৰু তদন্ত কেনেকুৱা গতিত আগবাঢ়িব সেয়াও নিশ্চিতভাৱে লক্ষণীয় হ'ব, কাৰণ এতিয়ালৈকে যিহেতু পৰিচয় পোৱা হোৱা নাই, প্ৰত্যক্ষদৰ্শীয়ে চিনি পোৱা নাই, অচিনাকি এটা মৃতদেহ যিহেতু তাত প্ৰত্যক্ষ কৰা হৈছে। গতিকে ইতিমধ্যে দণ্ডাধীশ আহি উপস্থিত হৈছে, আৰক্ষী আহি উপস্থিত হৈছে, ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। আমি পুনৰবাৰ কৈছোঁ যে এইটোৰ পিছত সিটোকৈ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰা দেখিবলৈ পোৱা গৈছে ঠাই ঠাই। বিভিন্ন ঠাইৰ পৰা আমাৰ হাতলৈ অহা খবৰ অনুসৰি ৰাজ্যত হত্যা হিংসাৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। তাৰ মাজতে শিৱসাগৰৰ ৰূপহী পথাৰৰ এই ঘটনা, যি ঘটনা এই মুহূৰ্তলৈকে যিখিনি খবৰ পোৱা গৈছে যে তাত এটা মৃতদেহ পৰি আছে আৰু ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো। কিন্তু তুলসী থাপা যিগৰাকী ব্যক্তি তেওঁ যিহেতু ঘৰটোত থকাই নাই, কাৰণ ঘৰটোৰ নিৰ্মাণ কাৰ্য চলি আছে। ইতিমধ্যে যিসকল তাত থকা লোক, স্থানীয় ৰাইজ, তেওঁলোকে জনোৱা অনুসৰি তেওঁ সকলোৱে চিনি পোৱা এগৰাকী ব্যক্তি
মাটি তেও এই যেটো ঘৰ এই ঘৰটো তেও এটা ঘৰ পাইছে গতিকে ঘৰটো সরকারি ঘৰ ঘৰটো তাত কাম চলি আছে আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ হৈতে প্ৰদীপ আপোনাৰ পৰা প্ৰথমতে গোটেই কথাখিনি জানি লওঁ যে আপুনি প্ৰতিবেদন অনুযায়ী আমাক দেখুৱাই গৈছিলে কিন্তু কথা হৈছে এতিয়ালৈকে মৃতদেহটো সংযোগ বিচ্ছিন্ন হৈছে প্ৰদীপ গগৈৰ হৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে আমি পোৱা নাই প্ৰদীপক এতিয়ালৈকে আমি অন্য খবৰৰ মাজলৈ যোৱাৰ পূৰ্বে পুনৰ এবাৰ ঘটনা সবিশেষ আমি জনাম হয় প্ৰদীপৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে পুনৰ কৈছো যে অৰ্ধ উলংগ অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হৈছে এই ঘৰটোত উদ্ধাৰ হৈছে কিন্তু এতিয়ালৈকে পৰিচয় পোৱা হোৱা নাই তুলসী থাপা নামৰ এগৰাকী লোকৰ এইটো ঘৰ যিটো ঘৰ নিৰ্মীয়মান অৱস্থাত আছে নিৰ্মাণ কাৰ্য তাত চলি আছে আৰু এটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে হয় শিবসাগৰৰ ৰূপহী পথাৰৰ এটা নিৰ্মাণৰত বাসগৃহত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে মই দেখুৱাইছোঁ বৰ্তমান আৰক্ষী উপস্থিত হৈছেহি এই বাসগৃহটোত তুলসী থাপা নামৰ এগৰাকী ব্যক্তিৰ ইয়াত ঘৰ নিৰ্মাণ কৰিছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আৰু সেই ঘৰটোতে আচলতে অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ আৰু ইয়া ধৰ্ষণ কৰি হত্যা কৰাৰো সন্দেহ কৰা হৈছে মই দৃশ্য দেখুৱাইছোঁ মৃতদেহৰ দৃশ্য যিহেতু দেখুৱাব নোৱাৰিম কিন্তু মই দেখুৱাইছোঁ ইয়া আৰক্ষী জয়সাগৰ আৰক্ষী আহি উপস্থিত হৈছেহি অতিৰিক্ত শিৱসাগৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকো আহিছে আৰু এই ঘৰটোৰ ভিতৰত মই দেখুৱাইছোঁ আৰক্ষী প্ৰৱেশ কৰিছে ইয়াত এগৰাকী মহিলাক হত্যা কৰি ইয়াত পেলাই থোৱাৰ সন্দেহ কৰা হৈছে ইয়াত মই আৰু ইয়াৰ স্থানীয় যুৱক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে কাৰ এই কি ধৰণে খবৰ পাইছে আপোনালোকে পুৱা 10:30 বজাত আমাৰ ইয়াতে এজন আমাৰ ইয়াত স্থানীয় এজন মানুহৰ ঘৰত থকা এজন ল'ৰা তেওঁ পথাৰত আহিছিলে কিবা কামত তেওঁ ৰাতিপুৱা মৃতদেহটো প্ৰত্যক্ষ কৰে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া পথাৰতে কাম কৰি থকা ব্যক্তিসকলক তেওঁ গোটেই ঘটনাটো অৱগত কৰে আৰু পৰৱৰ্তী পৰ্যায়ত আমি যেতিয়া গম পাওঁ আমি আহি তেতিয়া আহি দেখোঁ যে ইয়াতে এটা মহিলা এগৰাকী অৰ্ধলংগ মৃতদেহ ইয়াত পৰি আছে আৰু পৰৱৰ্তী পৰ্যায়ত আমি গাঁওৰক্ষী বাহিনীক জনাওঁ গাঁওৰক্ষী বাহিনীয়ে আৰক্ষীক অৱগত কৰে কেনেকুৱা অৱস্থাত আছে মৃতদেহটো আচলতে অৰ্ধলংগ অৱস্থাত আছে আৰু হয়তো ধৰ্ষণ কৰি হত্যা কৰিব পাৰে তেওঁ মুখত আচলতে তেজ বিৰিঙি আছে যথেষ্ট হয়তো হবও পাৰে সেইটো বিষয়টো এতিয়া আৰক্ষী প্ৰশাসন আহিছে তেওঁলোকে তদন্ত কৰি সেইটো পৰৱৰ্তী পৰ্যায়ত গম পাব হয় যিহেতু অৰ্ধ উলংগ অৱস্থাত আছে মৃতদেহ আৰু ৰক্তক্ষৰণ হৈ আছে বুলি সদৰি কৰিছে ইয়াত দেখুৱাইছো ইয়াত চেণ্ডেল পৰি আছে হয়তো মহিলাগৰাকী ইয়াতে চেণ্ডেলেই হব এই ধৰণে ইয়াত ঘৰটোৰ কাষত চেণ্ডেল পৰি আছে আৰু ভিতৰত আছে মৃতদেহ আৰু আৰক্ষীয়ে তদন্ত ইতিমধ্যেই আৰম্ভ কৰিছে উপস্থিত হৈছে নিৰীক্ষণ কৰিছে যিহেতু ৰক্তক্ষৰণ হৈ আছে বুলি সদৰি কৰিছে প্ৰত্যক্ষদৰ্শীসকলে গতিকে ইয়াত হত্যাৰ সন্দেহ হ'ব পাৰে আৰু স্থানীয় ব্যক্তি আছে মই তেওঁলোকৰ ভাষ্য ল'ম এয়া স্থানীয় ব্যক্তি আছে নিৰ্মাণ কৰি আছিলে প্ৰায় সৰু সৰু অৱস্থা হৈছিলে আৰু আজি ৰাতিপুৱা ইয়াত গৰু খেদাবলৈ অহা ব্যক্তিয়ে পথাৰৰ পৰা এই দৃশ্যটো দেখিলে আৰু ওচৰতে মাটি থকা কেইজনমানৰ কলত গাঁৱৰ আমাৰ ব্যক্তিসকলক খবৰ দিলে আৰক্ষী প্ৰশাসনক খবৰ দিয়া হ'ল ইতিমধ্যে আৰক্ষী প্ৰশাসন আহি পাইছেহি আৰু গোটেই বিষয়টো তদন্তৰ আওতাত আছে এই বিষয়ে আমি বৰ বিশেষ তদন্ত যিহেতু চলি আছে সেইকাৰণে আমি কিছুমান কথা আমি ক'ব নোৱাৰোঁ কিন্তু ঘটনা ব্যক্তি মহিলাগৰাকী অচিনাক্ত আমাৰ এই অঞ্চলৰ নহয় আমি কোনো তেখেতক ধৰিব পৰা নাই আৰু মানুহগৰাকী অৰ্ধলংগ অৱস্থাটোলৈ চাই তেনেকুৱা এটা সন্দেহ সকলোৱে হোৱাটো স্বাভাৱিক আৰু আশা কৰিছো এই আৰক্ষীৰ তদন্তত ইয়াৰ পুংখানুপুংখ ধৰা পৰিব আৰু উচিত শাস্তি পাব দোষী ব্যক্তি ঘৰটো এওঁ ফেব্ৰুৱাৰীৰ পৰা নিৰ্মাণ আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত এই ঘৰটো তেওঁ লাভ কৰিছিলে তেওঁৰ নাম কিবা কাঞ্চা থাপা লিখে তেওঁ সৰুতে আমাৰ গাঁৱতে ডাঙৰ দীঘল হোৱা ব্যক্তি তেওঁ প্ৰফেচন হিচাপে তেওঁ আছিলে কেমেৰামেন আছিলে আৰু তেওঁ চৰকাৰীভাৱে লাভ কৰি এই ঘৰটো নিৰ্মাণ কৰিছিলে তেখেতে এই ঘৰটোত নাথাকে এতিয়া নাথাকে এইটো আণ্ডাৰ কনষ্ট্ৰাকশ্যন আছে সম্পূৰ্ণ হয় তুলসী থাপা নামৰ এগৰাকী ব্যক্তিয়ে লাভ কৰিছিলে এই ঘৰটো আৰু নিৰ্মাণৰত অৱস্থাত আছে সেই এগৰাকী কিন্তু ব্যক্তিগৰাকী নাথাকে ইয়াত তাৰপিছতো ইয়াত আচলতে কেনেকৈ মৃতদেহ আহিব ইয়াত আছেহি কোনে আচলতে কোনো হত্যা কৰি পেলাই থৈ গৈছে নে আন কোনো ৰহস্য আছে সেয়া পৰৱৰ্তী সময়ত আচলতে জানিব পৰা যাব যিহেতু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু এই মুহূৰ্তলৈকে ইয়াত কিন্তু আচলতে তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত গৰম পাব আপুনি ওলাই
যোগেও আমি সংযুক্ত হম। গতিকে প্রদীপে আমাক সেই সন্দর্ভত আরো অধিক জানাব। প্রদীপ, এতিয়ালৈকে পরিচয় পোৱা গৈছেনে মৃতদেহ? এতিয়ালৈকে পরিচয় উদ্ধার হওয়া নাই পাপরি। ইতিমধ্যে শিবসাগর জেলা অতিরিক্ত আরক্ষী অধীক্ষক দণ্ডাধীশ আহি ইয়াত উচ্চপদস্ত আরক্ষীর দল আহি তদন্ত অব্যাহত রাখিছে। আর বর্তমান যিখিনি আসলে করণীয় আছে ইয়াত ইয়াত আসলে যেহেতু এটা ঘর মুকলি এখন পথার রূপহী পথার আর এই রূপহী পথারর মাজত এই ঘরটো আছে আর ঘরটোর নির্মাণরত অবস্থাত আছিল তুলসী তুলসী থাপা নামক ব্যক্তিজনের এই বা যেহেতু ঘর লাভ করেছিল আর সেই ব্যক্তিগী কিন্তু যা 20-25 দিন ধরে এই ঘরটোত প্রাথমিক পর্যায়ের তদন্ত ওলাব পাপরি হয় এই সন্দর্ভত। আর যাবতীয় যাবতীয় ব্যবস্থা আছে ফরেন্সিকর সেবিল কাম ইতিমধ্যে আরক্ষে করে আছে আর বিশেষজ্ঞ মাতিছে আর ইয়াত যেধরণে দেখা গেছে অর্ধলঙ্গ হয়ে আছে মহিলাগী মৃতদেহ আর মুখমণ্ডলত তেজর ফেকুয়া আছে তেজ ওলাই থাকার সিন আছে গতি তারপর আসলতে ধন্যবাদ জানাম এই মুহূর্তত কারণ আমার বিরতির সময় হয়েছে। কিন্তু আমি পুনরবার কোথাও এটালেকে যেহেতু আরক্ষী এই ঘটনাস্থলীত উপস্থিত হয়ে তদন্ত আরম্ভ করে আছে এটালেকে তাতুক ডর কথা হয়েছে মহিলাগী পরিচয় আরক্ষী লাভ করবলে সক্ষম হওয়া নাই। গতি তদন্ত প্রক্রিয়া কেনকা গতিতে আগবাড়ি পড়ে কেন হত্যাকারী আরক্ষী জালত পড়ব পারে সেইবোৰ এটা হয়তো কিছু কিছু পলমও হব পারে কারণ প্রথম কথাটো হয়েছে মহিলাগী পরিচয় কোন হয় কোরপা আহিল কোনে হত্যা করলে সেইখিনি পাছৰ কথা। কিন্তু প্রথম কথা হয়েছে মহিলাগী পরিচয় এতিয়ালৈকে আরক্ষী উদ্ধার করবলে সক্ষম হওয়া নাই। ধন্যবাদ জানাইছো প্রদীপ। এখিনিতে লৈছো সম বাণিজ্যিক বিরতি। আর উভতি আইসো খন্তেক বিরতির পাছত মহানগরী সোনাপুরের দিগারুত রেলর খুন্দাত আহত হয়েছে বন্যহস্ত্রী আর বন্যহস্ত্রীটির মৃত্যু হয়েছে। পর রেলর খুন্দাত আহত হয়েছিল বন্যহস্ত্রীটি। বন বিভাগের হেমাহির বাবে হাতিটির মৃত্যু হওয়ার অভিযোগ। দিগারু রেলওয়ে স্টেশনের সমীপর কুরকুরিয়াত আহত হয়েছিল হাতিটি। খাদ্যর সন্ধানত বনাঞ্চলের উলাই আসছিল হাতিটি। ঘটনাস্থলীত পলমক উপস্থিত হয়েছিল বন বিভাগের লোক। ইতিমধ্যে হাতিটির মৃত্যু হয়েছে। আহত আঘাতপ্রাপ্ত হাতিটি তাত বহু সময় ধরে পড়ে আছিল। প্রত্যক্ষদর্শীয় বন বিভাগের লোক খবরও দিছিল কিন্তু তারপিছতো বন ভাগ আহি উপস্থিত হওয়া যথেষ্ট পলম হয়েছিল আর তারপিছতে এই হাতিটির মৃত্যু হয়েছিল। সোনাপুর রেলর খুন্দাত মৃত্যু হয়েছে হাতিটির। প্রথমে আহত অবস্থা আছিল, আঘাতপ্রাপ্ত অবস্থা আছিল আর পরবর্তী সময় হাতিটির মৃত্যু হয়েছে। আর রাইজর অভিযোগ এয়াই যে যথেষ্ট পলমক আসছিল বন বিভাগের লোক। প্রায় 4-3 বজাত হয়েছে ঘটনাটা, তো এনেকা আমি চাই চাই বহুত দুঃখিত হলো। চিকিৎসকর দল বহুত দেরিকে আহি পাইছে, গতি অল্প সোনকালে আহিলে সাগে আজি হাতিটো এনেকুৱা অবস্থা নহল, মৃত্যু মুখলৈকে নগল হয় সাগে। তো বহুত দুখ লাগিছে আর আগলৈ এনেকুৱা ঘটনা হব নালাগে। বহুত আর ট্রেনও বহুত স্পীডত চলে, রাতি হলে প্রায় রাতি হলে বহুত স্পীডত চলে ট্রেনবিল। তো অল্প যদি লাহেকে স্লোকে চলে চলিলে তো হাতিবিল এনেকুৱা ঘটনা নহলে হয়। আন এটা ব্রেকিং নিউজ, ঠিকাদারের পঞ্জীয়ন মাচুল বৃদ্ধি করা হয়েছে। ঠিকা লাভ নকরিলেও উভতাই নাপাব পঞ্জীয়ন মাচুল, পূর্বর তুলনায় 400% বৃদ্ধি পাইছে পঞ্জীয়ন মাচুল। এ ক্লাস ঠিকাদারের পঞ্জীয়ন মাচুল হব 5 লাখ টাকালে বৃদ্ধি, বি ক্লাস ঠিকাদারের পঞ্জীয়ন মাচুল 2 লাখ টাকালে বৃদ্ধি, সি ক্লাস ঠিকাদারের পঞ্জীয়ন মাচুল 1 লাখ টাকালে বৃদ্ধি করা হয়েছে। ক্লাস 2 ঠিকাদার পঞ্জীয়ন মাচুল 50,000 টাকালে বৃদ্ধি করা হয়েছে। ক্লাস 3 ঠিকাদার পঞ্জীয়ন মাচুল 25,000 টাকালে বৃদ্ধি করা হয়েছে। 3 বছরের প্রযোজ্য হব এই মেয়াদ, 3 বছরের পঞ্জীয়ন মাচুল বৃদ্ধি করা হয়েছে। এই মেয়াদ 3 বছরের থাকিব। আর ইতিমধ্যে আমি কইছোঁ যে এই ক্লাস ঠিকাদার কিমান হব পারে, গতি ঠিক তেনেধরণে ক্লাস 3 ঠিকাদারের কিমান হব পারে, ক্লাস 2 ঠিকাদারের কিমান, সি ক্লাসের কিমান, বি ক্লাসের কিমান, এ ক্লাস ঠিকাদারের 5 লাখ টাকাক পঞ্জীয়ন মাচুল দিব লাগিব, ঠিকা নাপালেও এই টাকা দিবই লাগিব, এই কথা ইতিমধ্যে উল্লেখ করা হয়েছে। যদি ঠিকাও নাপায় তেতিয়াও কিন্তু এই টাকা দিব লাগিব।
আৰু আমি ইতিমধ্যে গুৱাহাটীত সংঘটিত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ সবিশেষ জনাই গৈছো যে কি ঘটিছিল, কোনদিনাখন ঘটিছিল, কেনেকৈ হৈছিল। দুগৰাকী বন্ধু 2019 চনৰ পৰা তেওঁলোকৰ মাজত যোগাযোগ আছিল, ভাল বন্ধুত্ব আছিল, ঘনিষ্ঠ বন্ধুত্ব আছিল, ইঘৰে ইজনে সিজনৰ ঘৰলৈ গৈছিল। এগৰাকী হৈছে অভিষেক, এগৰাকী হৈছে নীতিশ কুমাৰ। নীতিশ কুমাৰ আৰু অভিষেকৰ ঘনিষ্ঠ বন্ধুত্ব, নীতিশ কুমাৰে অভিষেকৰ পৰা টকা পইচা লৈছিল আৰু কিমান টকা লৈছিল সেয়া ইতিমধ্যে কোৱা হৈছে। 2,07,000 টকা লৈছিল 2019 চনৰ পৰা তেওঁলোকৰ যিহেতু ফ্ৰী ফায়াৰ গেমৰ জৰিয়তে চিনাকি আছিল। 2,07,000 টকা লৈছিল এতিয়ালৈকে। গতিকে সেই 2,07,000 টকাৰ জানিব পৰা অনুসৰি 90,000 টকা হাৰ্দিক চেতিয়া নামৰ আন এগৰাকী যুৱকে লৈছিল। এতিয়া সেই টকাখিনি বিচাৰিছিল অভিষেকে, যেতিয়া বিচাৰিছিল তেওঁলোকে সজু দিব পৰা নাছিল। কিন্তু যিয়ে নহওক, দুয়োগৰাকীৰ মাজত ভাল বন্ধুত্ব থকাৰ সূত্ৰে দুয়োগৰাকী ফুৰিবলৈ যায়, প্ৰায় ফুৰিবলৈ যায়। গতিকে সেইদিনাখনো ঘটনাৰ দিনাখন নীতিশ কুমাৰ ফুৰিবলৈ গৈছিলে অভিষেকৰ সৈতে। ফুৰিবলৈ যাওঁতে সেই ফুৰিবলৈ যিখিনি ঠাইলৈ লৈ যোৱা হৈছিলে সেই আমি কৈ দেখুৱাইছোঁ, সেই ঠাইখিনি য'ত যথেষ্ট ঘন অৰণ্য আছে। তাৰ মাজত দুয়োগৰাকীয়ে এখন দা অভিষেকে হাতত লৈছিল আৰু নীতিশ লগত আছিল। অভিষেকে ইতিমধ্যে আমাৰ সাংবাদিক উৎপলে কোৱা অনুসৰি, উৎপলে যি সূত্ৰৰ পৰা খবৰ পোৱা অনুসৰি, অভিষেকে তেওঁক বুজনি দিছিল যে যিহেতু ভিতৰৰ ভাগত যথেষ্ট বন্য জন্তু থাকিব পাৰে, সেইবাবে তেওঁ এখন দীঘল হাত হাতত দীঘল দা হাতত লৈ লৈছে। সেই অনুপাতে বিশ্বাসো কৰিছিল নীতিশ, কাৰণ নীতিশ সৰু ল'ৰা আছিল, গতিকে তেওঁ যথেষ্ট বিশ্বাস কৰিছিল অভিষেকক, সেইমতে আগবাঢ়িছিল। আৰু তাৰ পৰৱৰ্তী সময়ত 20-25 মিনিটৰ ভিতৰত যেতিয়া ওলাই আহিছিল, তেতিয়া এজন যুৱকে ওলাই আহিছিল, সেয়া প্ৰত্যক্ষদৰ্শীৰ ভাষ্য আছিল। দুটা ল'ৰা আহিলে, আগত ল'ৰাটো অলপ সৰু, পিছত ল'ৰাটো অলপ ডাঙৰ। আৰু আগৰ ল'ৰা হাততে দা তৰোৱালটো, আগৰ ল'ৰা হাততে স্কুলৰ ফ্ৰেণ্ড নিচিন দুটা কথা পাতি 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 যাই আছে। তো গেল, আমিতো নিজে কৰ্মতে ব্যস্ত। তাৰপিছত মোটামুটি আধা ঘণ্টা 20 মিনিট পাছত এটাটো ঘূৰি আহিলে, এটাতে হাত ভৰি ধুলে। তো মানে ফাৰ্ষ্টত সুধিলোঁ, ঐ তহঁতে দুটা গৈছিলে, এটাটো ক'ত? এটা হৈছে কিবা খাই আছে, ইয়াত এটা মদ খাব, গাঁজা খাব, ড্ৰগছ খাব লগৰবিলাক। আমিতো ইমান হেৰি গুৰুত্ব দি নাথাকোঁ, নিজে কৰ্ম কৰি আহিলোঁ। পিছত ফৰেষ্টাৰ আহিলে, ফৰেষ্টাৰত পথে একজনী ছোৱালী আহিলে, মই ছোৱালীকো ক'লোঁ, এটা ল'ৰা ছোৱালী এফালে জংঘলত সোমাইছে আৰু দুটা ল'ৰাই এফালে গৈছে দা লৈ গ'ল। এফালে ল'ৰা ছোৱালীতো ভাল পোৱা ল'ৰা ছোৱালী, দা লৈ গণ গৈছে, এটা ঘূৰি আহিছে, এটা ঘূৰি আনে জনালোঁ। তাতে তেখেত পেট্ৰলিং পাৰ্টি কৰি আহিলে, যেতিয়া পেট্ৰলিং পাতি হ'লেও মই ক'লোঁ, এনেকৈ এনেকৈ কি আছে, আপুনি তো চাই লওক, এটা ঘূৰি আহিলে, এটা ঘূৰি যোৱা নাই, দাঁতো ঘূৰি যোৱা নাই, যেতিয়া ইয়াতে গৈছে দেখা পাইছে, ইমানে আৰু। তাৰপিছত আমি নিজে কৰ্ম শেষ কৰি আমি আহিলোঁ। কিমানমান সময় এইটো ঘটনাটো? এইটো মোটামুটি টাইমটো এনেকৈ সত্য ক'ব নোৱাৰোঁ, নেকি 12টা এটা মাজতে হয় আৰু। মানে ইয়াতে ক্ৰিয়াপত্ৰিক খানা খিলা ৰওঁ, ওৱা পে নদী কে কিনাৰে মে किनारे में जैसे मंदिर है, वहाँ पे खाना खिल रहा था। वो टाइम में ये लोग ये इसमें हाथ में एक दाऊ लेके गया था, दो आदमी था ये लोग। तो जब वहाँ से वो लोग गया, जाने के बाद मेरा जो काम ख़त्म करके मैं जब निकल गया वहाँ से जब निकल गया तो इधर आके देखा तो उनका जो स्कूटी था वो स्कूटी पलटी हो गया था। मैं सोचा वो टाइम में उठा दूँ क्या, फिर सोचा ये स्कूटी उठाऊँ तो कुछ प्रॉब्लम भी हो सकता है। तो मेरे हाथ में चाबी भी नहीं है, अगर होगा तो रास्ता में सीधा रख नहीं सकता है। कितना बजे का लगभग, कितना बजे का ये लगभग? आपको मान के चलिए कि 11:15 बजे के आसपास में दाव हाथ में लेके गया था। दाव हाथ में था, एक लंबा सा दाव हाथ में था। तो यहाँ का स्कूटी का ये नीला कलर का टाइप का था। अब नंबर नहीं देखा ना? नंबर नहीं देखा मैंने। तो पलटी हो गया था स्कूटी। आदमी कितना गया था? दो आदमी गया था। अब दाव लेके गया था क्या? दाव था, एक लंबा सा था, दाव ही लंबा सा वो वाला था, हैंडल वाला। आदमी को देखने से आपको पहचान जाएगा ना? शायद पहचानूंगा देखने से। देखने से पहचानूंगा। আৰু বশিষ্ঠ থানাত আৰক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈছে। নীতিশ হত্যাকাণ্ডৰ তদন্তৰ বুজ লৈছে চি পি আই। বশিষ্ঠ থানাত আছে হত্যাকাৰী অভিষেক বৰুৱা। হত্যাকাৰী অভিষেক বৰুৱা যিহেতু বশিষ্ঠ থানাত আছে, গতিকে জেৰা চলাই থকা হৈছে। ইতিমধ্যে চি পি গৰাকীও তাত উপস্থিত হৈছে, তদন্তৰ বুজ লৈছে। ইতিমধ্যে আমি এই কথা উল্লেখ কৰিছো যে হত্যাকাৰী অভিষেক বৰুৱাই যে হত্যা কৰিছে সেয়া কথাও ইতিমধ্যে সকলোখিনি পোহৰলৈ আহিছে। কিন্তু তাৰ মাজতে যিহেতু আৰু এগৰাকী যুৱকৰ নাম লৈছে, পিতৃয়ে নাম লৈছে, নীতিশ কুমাৰৰ পিতৃয়ে নাম লৈছে হাৰ্দিক চেতিয়াই টকা লৈছিলে। গতিকে টকা লোৱাক লৈয়ে যিহেতু এই ঘটনাটো সংঘটিত হোৱা বুলি প্ৰাথমিক পৰ্যায়ত জানিব পৰা গৈছে। গতিকে বশিষ্ঠ থানাত আৰক্ষী আয়ুক্তগৰাকী উপস্থিত হৈছিল। উপস্থিত হৈ তেওঁ ঘটনাৰ বুজ লৈছিল।
मैं इतना एक्यूजर इंटरेक्ट करमार टीम तो गोटे राति कल जीखी आम तदंतर खातिर जबतियों व्यवस्था लब लगे एक्यूजक लोटे राति विभिन्न तथ्य संग्रह जड़ित गति आम गोटे घटनाखि एनालाइज करम और तार पद भाक मैं कब पार और आलोचनार अंत गोटेखी कबरा जा इतिम्य जैसे सी पी गी नितेश कुमार अपहरण हत्यार न न तथ्य पोहर आज नितेशर पितर अभिजोग कर हार्दिक सेठियार पलायन करते नितेशर 90,000 टका लोर नितेशर पितृ कैसे हार्दिके मतर पार्थ दुकान काम कर हार्दिके हार्दिक नितेश कुमार सुबुरिया और इफाले आम कैसे गोटे घटना तो फुराबले लगे स्कूल यूनिफर्म आगत पास फुरबले कपड़ लग गई और यह गोटे घटना तो हाबिर मजदूर संघटित बुंदात और बुंदाते घर आगे अभिषेक सुबह स्कूल में गया था लड़का और उसको रास्ता में जाते समय किडनैप कर लिया उठा के ले गया और फिर मेरे पास 2:27 पर फोन आया और फोन में वो बोला कि आप नितेश का पापा बोला गया मैं कहा तो बोला हमने उसको उठा लिया है और आप 3 दिन का टाइम है 7,00,000 रुपया तैयार कर लो वो 3 दिन बाद रात को जब व्हाट्सएप चेक किया उसमें लिखा हुआ था इसका व्हाट्सएप चेक किया वो अपना घर का नंबर जो था उसमें एक्स है उसका उसका आया हुआ था व्हाट्सएप अभिषेक का बोला हार्दिक क्या हुआ तब हम लोग हार्दिक को रात को 11 बजे घर से उठाया के बुलाया बुला के उससे पूछा तो बोला मैंने 90,000 रुपया लिया है और हार्दिक से नहीं से लिया है अभिषेक से लिया है और नितेश बीच में है और मैंने पैसा लिया व्हाट्सएप में था ये ना व्हाट्सएप में नहीं वो हमको सब आदमी के सामने बोला है बोला है और हार्दिक को अभी हार्दिक का हाल से आपको पता है कहाँ पे है वो क्या है वो क्या बोल रहा है वो घर में ही है वो क्या बोल रहा है वो तो कुछ नहीं बोला बोला मैं नहीं जानता हूँ मैं इतना जानता हूँ जहाँ पे डेड बॉडी मिला था आपको सुबह वो स्कूल नहीं गया था कल के ना नहीं गया था ना बस में भी नहीं गया बस में ही गया इतने रुपए का लेन देन किस लिए हो सकता है ये कोई बात कोई है रीजन कोई है अब हमको क्या पता कोई रीजन नहीं है मेरे साथ न किसी का झगड़ा है न कोई बात है मुख्यमंत्री जी से अनुरोध है कि मेरे को इंसाफ दिलाए आपका लड़का किसी के साथ इतने रुपए लेन देन कैसे हुआ क्लास 9 में पढ़ते हैं और इतना रुपए लेन देन होता है अब मेरे को पता नहीं न मेरे को बताया न लड़का ने बताया न हार्दिक ने बताया न अभिषेक ने बताया आपको कल मैंने पूछा भी है अभिषेक से कि आपने 90,000 रुपया दे दिया किस बेस पे दे दिया आपने हमको एक बार भी फोन किया या हमसे एक बार भी पूछा या आपने हम लोग 90,000 क्या 9,000 किसी से मांगता है तो कोई 9,000 नहीं देता आपने 90,000 कैसे दे दिया बच्चे को बोला हाँ एक साथ में नहीं दिया हम दो कई बार 5, 7, 10 करके दिया पहले से जान पहचान है क्या वो हमको पता नहीं लड़का और वो अभिषेक जाने हमको पता नहीं मेरे मैंने कभी न घर में देखा न मेरे घर में आया हार्दिक ने किससे पैसे लिया था नीतीश से लिया था या वो उसको उससे लिया था वो बोल रहा है कि नीतीश ने मेरे को दिया है और अभिषेक बोल रहा है मैंने नीतीश को दिया और नीतीश ने हार्दिक को दिया है नीतीश ने हार्दिक को दिया हाँ হত্যাকারী অভিযোগৰ মাতৃয় ভাষ্য দিছে মোৰ সন্তানে যদি ভুল কৰিছে শাস্তি দিয়ক এই সন্দৰ্ভত তেওঁ কৈছে যে মোৰ ল'ৰা অকলে এই কাম কৰিব নোৱাৰে বিগত ছমাহ ধৰি নিতেশ অভিযোগৰ ভাড়া ঘৰলৈ আহি আছিল বুলিও মন্তব্য কৰিছে মাতৃয়ে মই এইটো ক'ব বিচাৰিছোঁ দোষ কৰিলে তো শাস্তি পাবই লাগিব মই মা বুলি নকওঁ যে ই দোষ কৰা নাই যেতিয়া আপোনালোকে গম পাইছে ই নিশ্চয় দোষ কৰিছে এইটোৰ কথা কিন্তু এইটো কৰিব বুলি মই ভাবিব পৰা নাই এতিয়ালৈকে ভাবিব পৰা নাই কি আজিলৈকে ই এনেকুৱা কোনো কাম কৰা নাই ই সদায় মানুহৰ মানে নাপাৰিলে মানুহক মানে আৰু হেল্প কৰে কিমান মানুহ টকা পইচা দিছে কিমান ই কৰিছে ই বহুত মানুহকে হেল্প কৰে কিন্তু ই কেতিয়া এনেকুৱা কাম কৰিব বুলি আৰু যদি কৰিছে তাৰ লগত আৰু কোনোবা আছে ই সদায় মাজে মাজে আহি থাকে আমাৰ তাত আহি আছিল আমাৰ তাত আহি আছিল এদিন ৰাতিপুৱা আহিছে তাৰপিছতে বাইকখন থৈ গৈছে মই গালিয়ে পালোঁ তুমি স্কুলত পঢ়া ল'ৰা তুমি কিয় আহিছো কৈছে ফুৰিবলৈ আহিছো কৈছে তুমি বেলতলাৰ পৰা ইমান দূৰলৈকে কেনেকৈ ফুৰিবলৈ আহিছা 6:30 আহিছে 7 বজা তেতিয়া তাৰপিছতে গালি পাৰোঁতে সি বাইকখন এদিন আমাৰ ল'ৰাক দি পালে গুচি গৈছে পিছদিনা আমাৰ ল'ৰা আকৌ বাইক দিব গৈছে তাক এতিয়া সিহঁতৰ মাজত কি আছে তাৰ মইতো গম নাপাওঁ প্ৰায় আহে নাই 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 যোৱাকালি নাই আজি প্ৰায় একমাহমান হৈছে অহা নাই ল'ৰাজন একমাহমান অহা নাই মানে একমাহ আগতে আহিছে সি আছিল ঘৰতে আছিল ৰাতিপুৱাৰ পৰা মানে ঘৰত আছিল ওলাই যায় আকৌ আহে ওলাই যায় আকৌ নহয় কিন্তু 1:30 দুপৰীয়া 1:30 পৰা নাছিল সি ঘৰ আপুনি কি ক'ব এতিয়া আৰু মই কি ক'ম যদি সেইটো প্ৰমাণ হত্যা ওলাইছে এতিয়া আপোনালোকে কি শাস্তি দিব কি এইটো মই আৰু কি ক'ম আৰু মা হৈ পেলাই মই কি ক'ম আৰু
মাজুলীর পকাজরা পঞ্চায়েতৰ অন্তৰ্গত বালি জকাই বোৱা গাঁৱত খেৰকটীয়া নদীৰ ব্যাপক খহনীয়া আশংকা কঢ়িয়াই আনিছে অঞ্চলটোৰ একমাত্ৰ প্ৰাথমিক বিদ্যালয়লৈ। 226 নং বালি জকাই বোৱা প্ৰাথমিক বিদ্যালয়ত খহনীয়াৰ বাবে ছাত্ৰ ছাত্ৰী নহা হৈছে। মাত্ৰ কেইমিনিটমান আঁতৰত থকা বিদ্যালয় গৃহ হয়তো দুই এদিনতে ভাঙি পৰিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে। গতিকে কণ কণ ছাত্ৰ ছাত্ৰীসকলে মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছে বিদ্যালয় নিৰ্মাণ কৰাৰ কথা তেওঁলোকে জনাইছে, কিন্তু মাজুলীৰ সুৰক্ষাৰ দায়িত্বত থকা ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু জল সম্পদ বিভাগে চকুমুদা কুলিৰ ভাও ধৰিছে। তেওঁলোকৰ এটাই কথা যে আমাৰ স্কুলখন মামা বচাওক। এতিয়া সমস্ত জনগণে মাজুলীবাসীয়ে গম পায় বালিগাঁও 226 নং প্ৰাথমিক বিদ্যালয় খেৰকুটি বাৰণী পানীত জুলাই আগষ্টৰ ভিতৰতে যা যাব বুলি সকলোৱে গম পায়। গতিকে এতিয়া পৰ্যন্তলৈকে আমাৰ অসম গভৰ্ণমেণ্টে ইয়াৰ নিৰাপত্তাৰ ব্যৱস্থা কোনো নোলোৱাতো এই অঞ্চলৰ মানুহবিলাক কেনেমতে ল'ৰা ছোৱালী এই শিক্ষা মন্দিৰটো ক'ত পাতিম, ক'ত কি কৰিম, কেনেকৈ ল'ৰা ছোৱালীবিলাকক শিক্ষাদান দিম, এই বিষয়ে চিন্তা কৰোঁতে আমাৰ অপাৰক অৱস্থাত পৰিণত হৈছে। দিখৰ বাঢ়নী পানীয়ে পুনৰ বুৰালে শিৱসাগৰৰ বহুকেইটা অঞ্চল। দিখৰ বাঢ়নী পানী ডুবিল শিৱসাগৰৰ ভৰালিচুক, সিংহদুৱাৰ, গোহাঁইগাঁও, কোঁৱৰপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়কে ধৰি কেইবাটাও অঞ্চল। বিশেষকৈ এটা ৰিং বান্ধ বিধ্বস্ত হৈ পৰাৰ ফলত পুনৰ প্লাবিত হল কোঁৱৰপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদ। ফলত বিদ্যালয়খনত দুদিন ধৰি পাঠদান বন্ধ ৰাখিছে বিদ্যালয় কৰ্তৃপক্ষই। অধিক জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ। হয়, চলিত বৰ্ষত দিখৌৰ দ্বিতীয়টো বানপানীয়ে প্লাবিত কৰিছে শিৱসাগৰৰ বহুকেইটা অঞ্চল তথা বহুকেইখন গাঁও, বহুকেইখন বিদ্যালয় বৰ্তমান দিখৌৰ বাঢ়নী দ্বিতীয়টো বাঢ়নী পানীত প্লাবিত হৈছে। শিৱসাগৰৰ সিংহদুৱাৰ, ভৰালী গাঁও, সেইদৰে শিৱসাগৰৰ চেৰেকাপাৰৰ কেইবাটাও অঞ্চল আৰু কোঁৱপুৰ মৌজাৰ বহুকেইখন গাঁও বৰ্তমান দিখৌৰ বাঢ়নী পানীয়ে পুনৰ প্লাবিত কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ কোঁৱপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। এই বিদ্যালয়খনৰ চৌহদো দিখৌৰ দ্বিতীয়টো বানত বৰ্তমান প্লাবিত হৈছে, মই দেখুৱাইছোঁ, যাৰ বাবে বিদ্যালয়খনৰ পাঠদান দুদিন ধৰি বন্ধ ৰাখিবলগীয়া হৈছে। এয়া হৈছে আৰু ইয়াত যিটো ৰিং বান আছে কোঁৱপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত, সেই ৰিং বান্ধটো দুৰ্বল হৈ পৰিলে, যাৰ বাবে দিখৌৰ বাঢ়নী পানীৰ ৰিং বান্ধৰ ওপৰে বাগৰি আহে, কোনো কোনো অংশদি ফাট মেলিছে আৰু যাৰ ধৰণে এই পৰিৱেশৰ সৃষ্টি হৈছে। মই ইয়াৰ স্থানীয় ব্যক্তি আছে, পুনৰ বানত প্লাবিত হৈছে এই বিদ্যালয়কে ধৰি বহু অঞ্চল। কি ক'ব এতিয়া, ধৰক এনেকুৱা এটা অৱস্থা হৈছে, এই ৰিং বান্ধটো চাপৰ হৈ গ'ল, হোৱাৰ কাৰণে পানী হৈছে, পানী মানে ওপৰে বাগৰিছে। এতিয়া আগৰ পানীটোতকৈ এইবাৰ পানীটো অকণমান কম, কিন্তু আগত বেছি, বহুত বেছি পানী হৈ গ'ল। এইবাৰ দিখৌৰ পানীটো অলপ কম হোৱাৰ কাৰণে কালিৰ পৰা এতিয়া স্কুল তল গৈ আছে। ধৰক আৰু কি কি ইয়াত ডুব গৈছে? ডুব গৈছে ধৰক এইপিনে আছে, আগলৈ কাৰিগাঁও বুলি এখন আছে, নামঘৰ আছে ওচৰত, কাৰিগাঁও নামঘৰ আছে ওচৰত, এইফালে এই বালিফিল বুলি এডোখৰ এই এটা এৰিয়া আছে, সেইখিনি মানুহখিনি তল গৈছে ওচৰতে আছে। গড়কোষ বুলি এডোখৰ আছে আৰু এডোখৰ আছে আপোনাৰ ধৰক এই 2 নং গলীয়াঘাট, নগটানি, এনেকৈ গৈ তল গৈছে। কি কি সমস্যাৰ সৃষ্টি হৈছে খেতি বাতি? খেতি বাতি আপোনাৰ ধৰক কঠীয়া মৰিছে, আপোনাৰ গৰু গাইৰ কাৰণে অসুবিধা হৈছে, আপোনাৰ মহ ৰাখিব পৰা নাই, এতিয়া ব্লক ৰাস্তাত ৰাখিবলগীয়া হৈছে, এনেকুৱা বহুত সমস্যা হৈছে। আপুনি এই বিদ্যালয়খনত কৰ্মৰত? হয়, মই কৰিলোঁ। এতিয়া কেইদিনৰ ছুটি কিবা দিছে নেকি? ছুটি মানে তেনেকৈ নাই, দিয়া নাই। পানী শুকালে আমি চাফচিকুণ কৰিব লাগিব, মানে পানী শুকালে খুলিব, পানী শুকালে খুলিব। এতিয়া পাঠদান বন্ধ হৈ আছে, পানীতনো কেনেকৈ ল'ৰা ছোৱালী সেইবোৰ কথা এটা কৈছোঁ। কি ধৰণৰ পৰিস্থিতি? পৰিস্থিতি আপোনাৰ ধৰক আজি প্ৰায় 30 বছৰ আগৰ বান, এইটো বান্ধটো একদম দুৰ্বল হৈ গৈছে, আপোনাৰ যেনি তেনি বিন্ধা ওলাই পানী সোমাইছে আৰু ওপৰে আপোনাৰ বাগৰি গৈছে। তেনেকৈ আপোনাৰ ধৰক এতিয়া সেইটো যদি মেৰামতি কৰি দিয়ে চৰকাৰে, আমাৰ অঞ্চলটো আপোনাৰ এই অনুষ্ঠানটো ৰক্ষা পৰিব। হয়, যি ইয়াত ৰিং বান্ধ আছে সেই ৰিং বান্ধটো পুনৰ মেৰামতিৰ দাবী জনাইছে স্থানীয় ৰাইজে, কাৰণ ৰিং বান্ধটো দুৰ্বল হোৱাৰ বাবেই সহজে পানী গুঠি আহে আৰু প্ৰতিবাৰে বানত প্লাবিত হৈ এই অঞ্চলসমূহ অনাগত সময়ত লক্ষণীয় হ'ব। কি পদক্ষেপ গ্ৰহণ কৰিব জল সম্পদ বিভাগে?
গোসাইগাঁৱৰ গুৰুফেলা নৈ তীব্র খহনীয়া পশ্চিম কোকৰাঝাৰ বিধানসভা সমষ্টিৰ মাজেৰে বৈ যোৱা গুৰুফেলা নৈ প্ৰবল খহনীয়াত নিশ্চিহ্ন হোৱাৰ উপক্ৰম হৈছে দুই নং হাতবিল গাঁও। ইতিমধ্যে নদীত জাহ গৈছে বহু পৰিয়ালৰ কৃষিভূমি ঘৰ বাৰী। গুৰুফেলা নৈৰ খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা নকৰিলে ভাওৰাগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় বিলীন হ'ব নৈৰ বুকুত। সেয়েহে গুৰুফেলা নদীৰ খহনীয়া অঞ্চলত স্থায়ী বান্ধ দি খহনীয়া প্ৰতিৰোধ কৰাৰ বাবে অঞ্চলটোৰ ৰাইজে বিটিচি চৰকাৰ, স্থানীয় বিধায়ক আৰু বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত দাবী জনাইছে। বহুত বেয়া ভাবে হৈ আছে, প্ৰতি বছৰে এনেকা ক্ষয় গৈ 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 আছে। এতিয়া আমাৰ এইফালে বাঁহৰ কিবা বাগিচা এখন, এইখন তামোল বাগান, এইখন চববিলাক এতিয়া লাহে লাহে মানে ভাঙি গৈ আছে। এতিয়া আমি এতিয়া লাহে লাহে আমাৰ ভাঙি গৈ গৈ এতিয়া খেতি পথাৰ আমি খেতি কৰিব লগা এতিয়া অৱস্থা নাইকিয়া হৈ গৈছে। এতিয়া আমি এতিয়া চৰকাৰক অনুৰোধ কৰোঁ যে এই খহনীয়া যাতে অতি সোনকালে বন্ধ কৰে। আৰু ইফালে ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে চকু ৰোগৰ আতংক। আই ফ্লু বৃদ্ধি পাইছে, প্ৰতিখন জিলাত চকু ৰোগে সংহাৰী ৰূপ ধাৰণ কৰিছে। শিশুৰ পৰা বৃদ্ধলৈকে এই ৰোগত আক্ৰান্ত হৈছে। বন্ধ কৰিলে পাঠশালাৰ আগশাৰী শিক্ষা অনুষ্ঠান, আনন্দৰাম বৰুৱা একাডেমীৰ প্ৰাইমেৰী শাখাৰ পাঠদান, ছাত্ৰ ছাত্ৰীসকলৰ এজনৰ পৰা আনজনলৈ এই ৰোগ বিয়পিছে, যাৰ ফলত আতংকিত হৈ পৰিছে অভিভাৱকসকল আৰু সেইবাবে বিদ্যালয় বন্ধ ঘোষণা কৰিছে। আগ্ৰহাম ধ্ৰুৱজ্যোতি তালুকদাৰৰ প্ৰতিবেদন। বলৈ কোৱা হৈছে আই ফ্লুৰ আতংক আৰু এবিধ অতি সংক্ৰামক এই আই ফ্লু ৰোগ। আৰু এই ৰোগৰ কাৰণে এতিয়া শিক্ষা নগৰী পাঠশালাত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু শেহতীয়াকৈ পাঠশালা শিক্ষা নগৰী আনন্দৰাম বৰুৱা একাডেমী ইতিমধ্যে যি প্ৰাইমাৰী লেভেলৰ যি স্কুলৰ পাঠদান বন্ধ ৰাখিছে। আৰু এই সন্দৰ্ভত মই বিদ্যালয়খনৰ কিছু দৃশ্যাংশ মই দেখুৱাই ল'বলৈ লৈছোঁ। যিটো হাইস্কুল শাখা বা কলেজ শাখা, কলেজ শাখাত কিন্তু এতিয়া নিয়মীয়াকৈ পাঠদান চলি আছে, কিন্তু যি প্ৰাইমাৰী লেভেলৰ যিসমূহ পাঠদান, এই পাঠদানসমূহ বাতিল কৰা হৈছে। আৰু এনেদৰে এটা পদক্ষেপ গ্ৰহণ কৰিছে আৰু প্ৰায় 1000 ছাত্ৰ ছাত্ৰীৰ অধিকাংশই এই ৰোগত আক্ৰান্ত হৈছে। আৰু এনেদৰে এতিয়া হাইস্কুল যি বা কলেজ শাখাটো ইতিমধ্যে কেইবাগৰাকী ছাত্ৰ ছাত্ৰী আক্ৰান্ত হোৱাৰ খবৰ আমি লাভ কৰিছোঁ। অধ্যক্ষ আমাৰ লগত উপস্থিত আছে, তেওঁৰ পৰা জানিব বিচাৰিম বাইদেউ কেনেধৰণৰ সমস্যা হৈছে, কি সিদ্ধান্ত লৈছে? হয়, আমি যোৱা 4-5 দিনৰ পৰা গম পাই আছোঁ ল'ৰা ছোৱালীবিলাকৰ ক্ৰমে চকুৰ যিটো আই ফ্লু এইটো মানে হৈ আছে। কিন্তু যোৱা সোমবাৰৰ পৰা দেখিছোঁ তেওঁলোকে ক্লাছত যদিও আহে বৰ অসুবিধা পাই আছে তেওঁলোকে। গতিকে যোৱাকালি আমি এটা চূড়ান্ত ডিচিশ্যন লৈছোঁ, কিন্তু তাৰ আগতে আমি আই স্পেচিয়েলিষ্টৰ লগত কণ্টেক্ট কৰিছোঁ আৰু তেখেতসকলেও আমাক এটা পৰামৰ্শ দিছে যে এইটো অকলশৰীয়াকৈ থাকিলে বা যিখিনি আনুষংগিক প্ৰাথমিক, ইয়াতো বিশেষ চিকিৎসা নাই বাৰু, গতিকে এনে আই ড্ৰপ দিব পাৰি বা চকুকেইটা ভালকৈ ঠাণ্ডা পানীৰে ধুই ৰাখিব লাগে বা এজন পেচেণ্টে ইউজ কৰা বস্তু ইউজ কৰিব নালাগে। এইখিনি গম পোৱাৰ পিছত আমি এটা ডিচিশ্যন ল'লোঁ আৰু আমাৰ যিটো উদ্ঘাটন কৰ্তৃপক্ষ আছে তেখেতৰ লগত ডিছকাছ কৰি আমি ক্লাছখিনি বন্ধ ৰখাৰ মানে হেৰি কৰিছোঁ আৰু ডিচিশ্যনটো লৈছোঁ। আৰু আনন্দৰাম বৰুৱা একাডেমীত যিগৰাকী নাৰ্ছ, তেওঁৰ লগত জ্যেষ্ঠ নাৰ্ছ, তেওঁৰ লগত কথা পাতিব বিচাৰিম। এই ৰোগটোৰ সন্দৰ্ভত অকণমান জনাব যে কেনেধৰণৰ সংক্ৰমণ হয় বা কি? এইটো আচলতে এজনৰ পৰা এজনলৈ যাব পাৰে আৰু এইটো যদি এজন ষ্টুডেণ্টে বা যিকোনো পেচেণ্টে চকু চা যায় তেতিয়াহ'লে এইটো হ'ব পাৰে আৰু হাতবিলাক যদি লেতেৰা থাকে তেনেকৈও আহিব পাৰে। কিমান দিন ধৰি থাকে এইটো? 3-4 দিন থাকিবই, এইটো কমি নাযায়, 3-4 দিনৰ পিছতহে কমিব। নিজে নিজে কমিব? হয়, নিজে নিজে কমিব। ইয়াৰ কাৰণে প্ৰতিকাৰ কি বাইদেউ? প্ৰতিকাৰটো যিমান পাৰে চকুটো যদি ঠাণ্ডাকৈ ৰাখিব পাৰে তেতিয়া বহুত ভাল হয়। হয়, আনন্দৰাম বৰুৱা একাডেমীৰ যিগৰাকী জ্যেষ্ঠ নাৰ্ছ, তেওঁৰ পৰা আমি জানিব পাৰিলোঁ যে যি এই অতি সংক্ৰামক ৰোগ, চকুচকুৱে দেখাদেখি হ'লেও এই ৰোগটো সংক্ৰমিত হ'ব পাৰে। আৰু এনেদৰে এই শিক্ষা অনুষ্ঠানখনৰ ইতিমধ্যে বহুকেইগৰাকী ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকল ইতিমধ্যে আক্ৰান্ত হৈছে, কিন্তু শিক্ষা বিভাগে কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। শিক্ষানগৰী পাঠশালাৰ কেইবাখনো শিক্ষা অনুষ্ঠানত দেখিবলৈ পোৱা গৈছে এতিয়া এনেধৰণৰ ৰোগৰ প্ৰভাৱ। আৰু সময় হৈছে সমবাণিজ্যিক বিৰতি।